দৰঙৰ নিলম্বিত এএছপিক মাৰাথন জেৰা চিআইডিত আৰতি তুৰীৰ হত্যাকাণ্ডক লৈ চলিছে ক্ষিপ্ত তদন্ত। শীঘ্ৰে ৰঙাখোৰৰ আলোকী হ'ব বহুকেইজন উচ্চ পদস্থ বিষয়া। ঢেকিয়াজুলিৰ আৰতি তুৰীৰ হত্যাকাণ্ড গোচৰত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে ধূলা থানাৰ অ'চি উৎপল বৰা। 5 লাখৰ বিনিময়ত হত্যাকাণ্ডক আত্মহত্যা সজাব বিচাৰিছিল ধূলা থানাৰ অ'চি উৎপল বৰাই। 7 দিনৰ চিআইডিৰ জিম্মাত থকা অ'চি উৎপল বৰাৰ সোমবাৰে ম্যাদ উকলিল জিম্মাৰ। সোমবাৰে কেন্দ্ৰীয় কাৰাগাৰত সোমাল এইজন উৎপল বৰা। একেটা গোচৰতেই নাম সাঙুৰ খাই নিলম্বন হৈছিল দৰঙৰ এছ পি ৰাজমোহন ৰায় আৰু এডিচনেল এছ পি ৰূপম ফুকন। সোমবাৰে চিআইডিৰ জেৰাৰ সন্মুখীন হ'ল এইজন নিলম্বিত এডিচনেল এছ পি ৰূপম ফুকন। আৰতি তুৰী হত্যাকাণ্ডক আত্মহত্যা ৰূপ দিয়াক অ'চি উৎপল বৰাক সহযোগ কৰাৰ অভিযোগ এইজন নিলম্বিত এডিচনেল এছ পিৰ বিৰুদ্ধে। সোমবাৰে পুৱাৰে পৰা চিআইডিৰ কেইবাটাও দলে জেৰা কৰে এডিচনেল এছ পি ৰূপম ফুকনক। বৃহৎ অংকৰ বিনিময়ত অভিযুক্ত এছ এছ বি জোৱান কৃষ্ণ কমল বৰুৱাক বচাবলৈ চেষ্টা কৰিছিল এইজন এডিচনেল এছ পি ৰূপম ফুকনে। যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা এডিচনেল এছ পি ৰূপম ফুকনৰ। কেৱল এইজন ৰূপম ফুকনেই নহয়, চিআইডিৰ এই গোচৰৰ তদন্তৰ আওতালৈ আহিব দৰঙৰ নিলম্বিত এছ পি ৰাজমোহন ৰায়ৰ লগতে এগৰাকী চক্ৰ বিষয়া। কেৱল ইমানেই নহয়, আৰতি তুৰীৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা 3 চিকিৎসকক গ্ৰেপ্তাৰ কৰিছে দৰং আৰক্ষীয়ে। বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট দ্য নিউজ প্লাছ।